প্ৰিয়াই আমাৰ জাতীয় জীৱনৰ সাহস বিহুক আমাৰ এই যে জাতীয় জীৱনৰ দাপোন স্বৰূপ আমাৰ সম্প্ৰীতিৰ এনাদৰি সৃষ্টি কৰা এই সংস্কৃতিক যাতে বিশ্ববাসীৰ আগত আমি নিজস্ব স্বকীয়তাৰে আমি তুলি ধৰিবৰ কাৰণে সক্ষম হওঁ তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে অহা 14 এপ্ৰিলৰ দিনা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত আমি সৰু সজাইত সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰৰ বিহুৱা বিহুৱতীৰ সমাহাৰৰে 10,000 অধিক বিহুৱা বিহুৱতীৰ সমাহাৰৰে আমি বিহু নৃত্য আমি প্ৰদৰ্শন কৰিবৰ কাৰণে আয়োজন কৰিছোঁ কাৰণ আমাৰ স্বকীয়তা আৰু আমাৰ পৰম্পৰা এই বিহুৱে হ'ব পাৰে সমগ্ৰ মানৱ জাতিৰ প্ৰেৰণাৰ উৎস কাৰণ বিহু কেৱল মাত্ৰ নৃত্য নহয় বিহু কেৱল মাত্ৰ গীত নহয় বিহু কেৱল মাত্ৰ ভংগীমা নহয় কাৰণ এই বিহুৰ মাজত আমাৰ স্বকীয় সম্পদৰাজি আমাৰ ৰীতি নীতি পৰম্পৰা আমাৰ লোকবিশ্বাস আমাৰ বৰ্ণাঢ্য সাজপাৰ আমাৰ বাদ্য ইত্যাদি বিভিন্ন ধৰণৰ সমলেৰে সমুজ্জ্বল আমাৰ বিহু আমাৰ বিশ্ববাসীৰ আগত বিহুক দাঙি ধৰিবৰ কাৰণে যি আমাৰ আয়োজন হ'ব বৰ্ণাঢ্য আয়োজন সেই আয়োজনত বিশ্ববাসী আমাৰ দেখিবলৈ পাব সোণালী মুগাৰ সমাহাৰ দুগদুগী জোনবিৰি থুৰিয়া টকা পেপা গগনা ঢোল বিহুৱান মেখেলা ৰিহা টঙালী চাপকণ ইত্যাদি ইত্যাদি যিসমূহ আমাৰ সাংস্কৃতিক পোচাক পৰিচ্ছদেৰে আমি সমগ্ৰ অসমীয়া সমাজ জীৱনখনক আমি বিশ্ববাসীৰ আগত তুলি ধৰিবৰ কাৰণে সক্ষম হ'ম গতিকে আমাৰ এই যি আয়োজন সেই আয়োজনৰ কাৰণে ইতিমধ্যে আমাৰ চৰকাৰৰ তৰফৰ পৰা বিভিন্ন ধৰণে উদ্যোগ গ্ৰহণ কৰা হৈছে বিহু বিশেষজ্ঞসকলৰ মতামত গ্ৰহণ কৰা হৈছে আজি বিহু বিশেষজ্ঞসকলে কেনেধৰণে আমি বিহুক উপস্থাপন কৰিব লাগে তেওঁলোকৰ নিজ নিজ মতামত আগবঢ়াইছে আৰু জিলাই জিলাই অঞ্চলে অঞ্চলে আমি এই বিহুৱা বিহুৱতীসকলক আমাৰ বিশেষজ্ঞসকলে নিৰ্ধাৰিত কৰি দিয়া সেই নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব যাতে ভাল ভাল বিহুৱা বিহুৱতীয়ে এই গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত তেওঁলোকৰ নাম ভৰ্তি তেওঁলোকৰ নাম অন্তৰ্ভুক্তি এই বিহু মন বিহু নৃত্য পৰিৱেশনৰ যোগেদি কৰিবলৈ সক্ষম হয় তেনেধৰণৰ 20, 21, 22 ফেব্ৰুৱাৰীৰ পৰা আমি মাষ্টাৰ ট্ৰেইনাৰ যিসকল মাষ্টাৰ ট্ৰেইনাৰ বুলি শব্দটো মই এইটো কাৰণে কৈছোঁ যি কৰিঅ'গ্ৰাফ কৰি ইতিমধ্যে যিটো নৃত্য প্ৰদৰ্শন কৰা হ'ব সেইটো সমগ্ৰ অসমৰ বিভিন্ন স্থানত আমাৰ অংশগ্ৰহণকাৰীসকলক শিকোৱা হ'ব আৰু সেই শিকোৱা যিসকল প্ৰশিক্ষক থাকিব তেওঁলোকৰ প্ৰশিক্ষণ হ'ব 20, 21 আৰু 22 তাৰিখে আমাৰ টীমত আছে মাধুৰীমা চৌধুৰী আছে ৰঞ্জিত গগৈ আছে বিমলা গগৈ আছে সোমনাথ বৰা আছে প্ৰদীপজ্যোতি নেওগ আছে জয়ন্ত সোণোৱাল আছে মহেন্দ্ৰ চুতীয়া ওজা আছে স্মৃতি ৰেখা শইকীয়া আছে প্ৰসন্ন গগৈ আছে অনিল শইকীয়া আছে প্ৰবীণ কুমাৰ শইকীয়া আছে আৰু সুদৰ্শন ঠাকুৰ এইসকলক লৈ আমাৰ এক্সপাৰ্ট কমিটি আছে তেখেতসকলে আমি কি বিহু উপস্থাপন কৰিম এইটো নিৰ্ধাৰণ কৰি দিব আমি উক্ত 15 মিনিটৰ যিদিনাখন বিহু আমাৰ গিনিজ ৱৰ্ল্ড বুক অফ ৰেকৰ্ডছত আমি অন্তৰ্ভুক্ত কৰিবৰ কাৰণে কেনেধৰণৰ বিহু আমি উপস্থাপন কৰিম এই বিশেষজ্ঞ সমিতিখনে নিৰ্ধাৰণ কৰি দিব